নমস্কাৰ ইছাৰ নিউজলৈ সকলোকে স্বাগতম জনাইছোঁ মই পুলক মহন্ত আমি সকলোৱে গম পাইছোঁ যে প্ৰয়াত যিগৰাকী প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ আমাৰ মাজত নাই কিন্তু আজি আমি এনে এজন ব্যক্তিৰ লগত উপস্থিত আছোঁ এনেজন অভিনেতা যিজন অভিনেতাই প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়াৰ যি অভিনয় সেই অভিনয়ৰ জৰিয়তে তেওঁ অসমীয়া অভিনয় জগতত তেখেতৰ নিজৰ যি খোজ সেই খোজ দিবলৈ সক্ষম হৈছিলে আমি প্ৰথমতে তেওঁক চিনাকি কৰাই দিছোঁ অংশুমেদা স্বাগতম জনাইছোঁ নমস্কাৰ হয় এইজনেই হৈছে সেইজন অভিনেতা যিজনে তৰুণ গগৈ যিসমূহ বিশেষ সংলাপ সেই সংলাপসমূহ যি যুৱ প্ৰজন্মই হওক বা যি নতুন স্বামেই হওক তেওঁলোকৰ মাজত দাঙি ধৰাত এখেতৰ বহুত অৰিহণা আছে কাৰণ তেখেতেই সেই খুহুটীয়া ৰূপটো দিছিলে প্ৰাক্তন মুখ্যমন্ত্ৰীগৰাকীৰ সেই সংলাপসমূহ গতিকে তেখেতৰ যি বিয়োগৰ খবৰ সেই খবৰটোত তেওঁৰ প্ৰথম প্ৰতিক্ৰিয়া কি আমি প্ৰথমতে সেইটো জানিব বিচাৰোঁ আচলতে শ্ৰদ্ধাৰ প্ৰয়াত প্ৰাক্তন মুখ্যমন্ত্ৰী শ্ৰীযুত তৰুণ গগৈদেৱৰ বিয়োগত সকোরে দরে বহুত দুঃখ পাইছো অন্তৰত আৰু বিশেষ হয়তো মানে অল্প বেশিক দুঃখ পাইছো মানে তখন আসল প্ৰত্যেকটো কথা মই তো নিচিনাক কব চেষ্টা তেনেকেই আসলতে রাইজেও মোক চিনাকি মূর চিনাকিট পাইছিলে বা মোক বহুতে অংশমান বলে নাজানে কিছু মানে বহুতেই এক্স এম বা সিএম এনেকৈ তেনেকেই নাম মাতে আৰু তেখেতৰ ওচৰত মই চিৰ কৃতজ্ঞ কাৰণ তেখেতৰ অনুকৰণ কৰিয়েই ৰাইজৰ আগত কিবা এটা নিজকে চিনাকি যেন দিব পৰা হৈছোঁ চেষ্টা এটা কৰিছিলোঁ সেইকণ সময়ত যে কিবা এটা নতুন এটা কৰাৰ আৰু ধৰক সেইকণ সময়তে মনোজ গোস্বামী ছাৰ বা প্ৰণয় দা বা তেনেকৈ সকলো মিলি আমাৰ এটা মানে আচলতে টীম ৱৰ্ক আছিলে সেইটো অকল এজন এজনৰ প্ৰচেষ্টা নহয় মোৰ লগত আছিলে অঞ্জন দুৰ্লভ চৌধুৰী আমাৰ তেতিয়া ডি ৱাই থ্ৰী ছিক্স ফাইভৰ পি চি আৰ বা এম চি আৰ বা যিকোনো বিভাগৰ বা আপোনাৰ ফ্ল'ৰ মেনেজাৰ আমাৰ ৰাজীৱ বৰঠাকুৰ ডাঙৰীয়া সকলো একেলগে আচলতে যুগ্ম হৈ পেলাই চুপতি অনুষ্ঠানটো কৰা হৈছিলে ৰাইজেও সেইটো কাৰণে আদৰি লৈছিলে বুলি এক কথাত ক'বলৈ গ'লে সেই অনুষ্ঠানটোৱে প্ৰথমটো অনুষ্ঠান আছিলে যিটো অনুষ্ঠানে ব্ৰডকাষ্ট মাধ্যমেৰে এনেকৈ মিম তেওঁলোকে তৈয়াৰ কৰিছিলে তাৰ পূৰ্বে কিন্তু আমি যদিহে মিম দেখিছিলোঁ অসমত বিশেষকৈ অসমৰ প্ৰেক্ষাপটত আমি পেপাৰত সেই মিমসমূহ দেখিছিলোঁ আপুনিয়ে হয়তো প্ৰথমজন ব্যক্তি যিয়ে মিমটোক তাকো ৰাজনীতি এজন নেতাক এনেকুৱা এটা পৰ্যায়ত আপুনি মিম কৰিছিলে যিটোৱে বহুত জনপ্ৰিয়তা অৰ্জন কৰিছিলে আগতে কি হৈছিলে নাজানো মানে ধৰক অসমৰ প্ৰেক্ষাপটত ক'বলৈ গ'লে জীৱন্ত মানুহ এজনক বিশেষকৈ এজন এখন ৰাজ্যৰ এজন সন্মানীয় মুখ্যমন্ত্ৰীক অনুকৰণ বা তেওঁ মিমিক্ৰী তেনেকৈ ঘপককৈ চু এটা আছিল নে মই ইমান নাজানো আগতে এইটোৰ কিন্তু গুৰি ধৰোঁতা মনোজ গোস্বামী ছাৰ আৰু সমূহ ডি ৱাই থ্ৰী ছিক্স ফাইভৰ পৰিয়াল আৰু ধৰক এতিয়াও মোক মানে ধৰক ক'ৰবাত ক'ৰবাত এই তেখেতৰ কথা কৈয়ে মই কৈছোঁ যে তেখেতৰ অৱদান মোৰ জীৱনত যথেষ্ট আছে আৰু এতিয়াও আছে আৰু ধৰক বৰ্তমান যি মই মানে অভিনয় কৰি আছোঁ বেহাৰবাৰী আউটপোষ্টত তাতো আমাৰ গোটেইসমূহ টিমে মোৰ যেতিয়া কেৰেক্টাৰটো মানে ডিচকাশ্যন কৰিলে তেতিয়া তেওঁলোকেও মোৰ মানে কেৰেক্টাৰটো আমাৰ চি এম ছাৰৰ লগত মানে মিলাই ৰাখিলে এতিয়াও যেতিয়া মই গাৰ্গ গগৈ নহয় ঠিক গাৰ্গ হওঁ কিন্তু কথাই প্ৰতি ধৰক এক চি এম ছাৰক মনত পেলাওঁ হয়তো তেনেকৈ মনত পেলাই থাকিম আৰু সেয়া অসমবাসী ৰাইজৰ এই মুহূৰ্তত এটাই প্ৰশ্ন যিহেতু তৰুণ গগৈ ডাঙৰীয়া আমাৰ মাজত আৰু নাই গতিকে যিজন অভিনয় জগতৰ তৰুণ গগৈ সেই অভিনয় জগতৰ তৰুণ গগৈজনক বৰ্তমান ৰাইজে দেখা পাবনে নাপাব সেইটোহে অকণমান দুধুৰ মধৰত আছোঁ আচলতে তেওঁক লৈ পেলাই ধৰক খুহুতীয়া কথা কৈ আকৌবাৰ কিবা এটা কৰিবলৈ ইচ্ছা নাই যদিও তেখেতৰ চিৰিয়াছ কামবিলাকত যদি কিবা প্ৰকাৰে মোৰ মানে সহায় হয় মই থাকিমেই আৰু মই কিবা এটা তেখেতৰ কাৰণে কৰিব পালে মই নিজেই আচলতে ভাল পাম নিজে সুখী হ'ম ঠিক আছে ধন্যবাদ আমাক ইমানখিনি সময় দিয়াৰ বাবে আৰু শেষত আপুনি তেখেতৰ লগত কটোৱা কিছু বিশেষ মুহূৰ্ত বা তেখেতৰ লগত হোৱা তেনেকুৱা কিবা বিশেষ ঘটনা আপুনি আমাক ক'ব বিচাৰিব নেকি বিশেষ ঘটনা মানে এবাৰ বান্ধোন চিনেমাখনৰ মুহূৰ্তত দিনা আমাৰ জাহ্নু বৰুৱা ছাৰ আৰু তেখেত মুহূৰ্তৰ দিনাখন আহিছিলে জানো বৰুৱা ছাৰে কিবা মোক চিনাকি কৰিবলৈ চেষ্টা এটা কৰিছিলে কিবা প্ৰকাৰেগৈ নহ'ব লাগে সেইদিনাখনেই মই আচলতে বহুত ওচৰৰ পৰা তেখেতক দেখিছিলোঁ আৰু প্ৰথম দেখিছিলোঁ গুৱাহাটী ইউনিভাৰ্চিটিৰ ইউথ ফেষ্টিভেলত মই দৰং কলেজৰ পৰা ইউথ ফেষ্টিভেলত অংশগ্ৰহণ কৰিছিলোঁ তেতিয়া তেওঁ অডিটৰিয়ামত দিয়া ভাষণটো অকণমান অকণমান তেতিয়াৰ দিনত মনত আছিলে তাৰ বাহিৰে তেখেতৰ প্ৰত্যেকটো কথাই ভাল লাগে মোৰ আমি জনামতে তেখেতে আপোনাৰ শ্ব'সমূহ চাইছিলে আৰু চাই আপোনাক মানে অভিনন্দনো জনাইছিলে মানে শ্ব'সমূহ চাইছিলে বুলি আমি সেইকণ সময়ত আচলতে গম পাইছিলোঁ বা খবৰ পাইছিলোঁ আমাৰ ধৰক প্ৰাণজিত দা হেমন্ত দা তেওঁলোকে খবৰবিলাক আমাক দিছিলেহি যে ছাৰে শ্ব'টো চাই আৰু ভালো পায় কেতিয়াবা যদি মানে কিবা ধৰক থাকি গ'ল চাবলৈ কোনোবা এটা এপিছ'ড সেইটো পিছত তেতিয়া দেৱ বৰা ছাৰ আছিলে দেৱ বৰা ছাৰৰ হাতত ডি বি ডি পেলাই তেখেত লৈ যায় মানে পিছত চাই বুলি শুনিছিলোঁ আৰু আৰু তেখেতে ক'ৰবাত মেলে মেলে মিটিঙে কেইবাবাৰো এনেই চুপতি অনুষ্ঠানটোৰ বিষয়ে কৈছে আৰু সেইকণ সময়ত তেখেতকে অনুকৰণ কৰি যেতিয়া কামবিলাক কৰি আছিলোঁ আৰু তেখেতেই যেতিয়া অনুপ্ৰেৰণা জনাইছিলে মেলে মিটিঙে কৈছিলে চুপতিটো আৰ্ট হয় মই সেইবিলাকে আচলতে মোক এতিয়া অকণমান ধৰক দুই এজনে চিনি পোৱা হৈছোঁ তেখেতৰ কাৰণে মোৰ জীৱনত তেখেতৰ স্থান সদায় ওপৰ আচলতে তেখেতৰ মৃত্যুত সমগ্ৰ অসমবাসীয়ে দুখিত বা মৰ্মাহত এইগৰাকী শিল্পী হয়তো আমাতকৈ বা এজন অসমীয়াতকৈ তেওঁ অতি আৱেগিক হৈ পৰিছে এইটো মুহূৰ্তত কাৰণ তেওঁ সেইজন ব্যক্তিৰ নকল কৰিছিলে বা সেইজন ব্যক্তিক তেওঁ অনুসৰণ কৰিছিলে যিজন ব্যক্তিয়ে পোন্ধৰ বছৰ দিন অসমত শাসন কৰিছিলে আৰু সেইজন ব্যক্তিক প্ৰথম এনে এনেদৰে মিমৰ মাজলৈ অনা মানুহজন তেওঁ আছিলে তেওঁ ইমান তেওঁ ওচৰৰ পৰা পাইছিলে আৰু তেওঁৰ যি আকস্মিক বিয়োগ হৈছে সেই বিয়োগত তেওঁ বৰ্তমান মৰ্মাহত